Hey guys, good morning everyone. Moi Chimpi Borua, the mixed meal lo apnaloko hokoluke swagatam janaisu. Aru aji ratipuwa ratipuwa moi video bonabole start korilo. Room to olop khelimeli hoi ase, so olop ignore koribo. And so yes, aji notunke video ta banaisu. Akha koru apnaloke hokolue bhal pabo aru moram dibo. Aru enekoi moi video to start korisu aji din tour. এতিয়া মোৰ বেগটো পেক কৰি লওঁ তাৰপিছত আমি উলাই যাম টিনসুকিয়ালে আৰু এই হেডফোন ডালটো মোৰ বহুত ইম্পৰটেন্ট কাৰণ কথা পাতিব হলে বা ফোন আহিলে এডালে মই ইউজ কৰোঁ সো ইয়েস মোৰ বেগ ৰেডি আৰু এয়া মই মাক একদম পিছফালৰ পৰা ভিডিঅ' কৰিব দি দিলোঁ কাৰণ ভিডিঅ' কৰিবলৈ মানুহ নাই আমাৰ জানে জানে ভিডিঅ' কৰিছে মানে আৰু এফালে আজি আমাৰ কপাল অলপমান ভাল আছিলে কাৰণ আহিদা গতে আমি ভিন্দক পাই গলো সো এতিয়া আমি ভিন্দৰ লগত গৈ আছো মোৰ লগৰ কিজনী আছে তাইও একেলগতে আমি গৈ আছো যেতিয়া বহুত বৰখুন দি আছে আৰু বৰখুন দিনত এনেকে কাৰবাক পাই গলে কিমান ভাল লাগে ন যে ভাড়া বাছি যায় প্লাছ আকৌ আৰামসে যাব পাৰি আৰু এই আমি পালোহি তিনিচুকীয়া অভাৰব্ৰিজ সবে চিনি পাইছে বাৰু যোনে যোনে এইটো জেগাত আছে যোনে যোনে লোকেল হয় সো ইয়েছ গৈ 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 আমি পাই গ'লোঁ সি এয়া হৈছে পেণ্টেলুনছ আৰু আমি একেবাৰে ৰাতিপুৱা আহিলোঁ সেইটো কাৰণে পেণ্টেলুনছ কে এফ চি আৰু ট্ৰেইন চব বন্ধ আছিলে সেইটো কাৰণে ভাবিলোঁ আমি একেবাৰে ঘূৰি আহি কিনে আমি ইয়াত সোমাম আৰু এইফালে মোৰ কিবা এটা ল'ব আছিলে সেইটো কাৰণে তিনিচুকীয়াৰ এখন দোকানত আহিলোঁ আৰু এইটো লৈয়ে আমি আমাৰ ইউ এছ পিজ্জালৈ যাম অকণমান দেৰি ইয়াত বস্তুটো চাই লওঁ তাৰপিছত আমি গৈ আছোঁ ইউ এছ পিজ্জা এইফালে ভণ্টিজনীক মই ৱাইপাৰ্ছ বিচাৰিব দি দি হাইৰাণ হৈ গ'ল তাৰপিছত এটা ছেকশ্যন পালোঁগৈ সেই ছেকশ্যনটোত ৱাইপাৰ্ছ আছিলে বাট তাত অলমষ্ট চাই কিনে গম পালোঁ যে তাত এইকেইটা হৈছে বেবী ৱাইপাৰ্ছ বেবী স্কিন কেয়াৰ ৱাইপাৰ্ছ তাৰপিছত এই ভণ্টিয়ে মোক ওলাই দিলে বিচাৰি বিচাৰি লাষ্টত পালোঁহি তাই মুখখন লুকাই দিছে তাই ভিডিঅ'ত ওলাব মন নাই তাই চ' য়েছ মোৰ ইয়াত এইটো ইম্পৰ্টেণ্ট আছিলে সেইটো কাৰণে এইটো লৈ ল'লোঁ হিমালয়া ৱাইপাৰ্ছ আৰু ইয়াত দামটো মই নাজানো বাৰু কিমান হয় মইশ্চাৰাইজিং এল'ভেৰা ফেচিয়েল ৱাইপছ হয় কেতিয়াবা প্ৰয়োজন হৈ যায় সেইটো কাৰণে এনেই লৈ থৈ দিলোঁ ইম্পৰ্টেণ্টে আছিলে বাৰু আৰু এইফালে মোৰ বজাৰ প্ৰায় হৈয়ে গৈছিলে কিন্তু লগৰজনীৰ কাৰণে ৰখি আছিলোঁ আৰু ৰখি ৰখি ইমান ভাগৰ লাগিছিলে যে মই টোল এখন পালোঁ তাতে বহি ল'লোঁ এতিয়া আমি তাতে অলপ দেৰি ৰখি আছোঁ কিন্তু হোৱাই নাই ইমান টাইম লাগিছে মানে নিজৰ বজাৰ হৈ গ'লে লোকলৈ ৰখি সঁচাকৈ আমনি লাগে আৰু আহি আমি আজি আমাৰ আহিবলগীয়া জেগাটোত পাই গ'লোহি যিহেতু মই আপোনালোকক কৈছিলোঁ যে আজি এটা জেগা এক্সপ্ল'ৰ কৰিম এটা বহুত খুবেই ধুনীয়া জেগা নতুনকৈ তিনিচুকীয়াত খুলিছে আপোনালোকে সকলোৱে আহিব পাৰে আৰু এয়াই হৈছে তিনিচুকীয়াৰ ইউ এছ পিজ্জা অলপ ভিতৰলৈ সোমাই যাওঁ চ' য়েছ ইয়াত আপোনালোকে ফেমিলিৰ লগত আহক ফ্ৰেণ্ডছৰ লগত আহক বা ভণ্টি দাদা চবৰ লগত আহিব পাৰে এণ্ড মই ইয়াত অলপমান মিৰৰ ভিডিঅ' বনাই লৈছোঁ এই লোকক দেখোঁ যে বনাই থকা ভাবিছোঁ আজি ময়ো বনাই চাওঁচোন কেনেকুৱানো লাগে চ' য়েছ বহুতেই ধুনীয়া আছিলে ভিতৰ জেগাটো এতিয়া পৰা আমি আমাৰ মেনুখন চাই লওঁ আৰু ইয়াত মেনুত আছিলে শ্লাছ তাৰপিছত আছিলে ক'ল্ড কফি তাৰপিছত আছিলে মকটেইল অ' ককটেইল নহয় দেই মকটেইল তাৰপিছত আছিলে ইয়াত
ফ্লেপাৰ্ছ, এইবিলাক বাৰু মই খায়েই নাই বাৰু, ফ্লেপাৰ্ছ বুলি কয়। তাৰপিছত আছিলে শ্বেক্স, তাত ব্লেক ফৰেষ্ট আছিলে, অৰিও মনষ্টাৰ আছিলে, আৰু মই ইয়াত অৰ্ডাৰ দিছিলোঁ ক'ল্ড কফিত, ইয়াত ডেভিলছন আছিলে, কিন্তু মই অৰ্ডাৰ দিছোঁ ইৰিছ কফি। আৰু ইয়েছ, এইফালে আমাৰ অলপমান আছিলে চিকেন টেণ্ডাৰ্ছ, চিকেন টেণ্ডাৰ্ছ 6 পিচৰ হয়, ইয়াত 200 ৰুপিছত পোৱা যায়। আৰু এইফালে আহি গ'ল মোৰ ইৰিছ কফি, এয়া হৈছে মোৰ ইৰিছ কফি, খুবেই ভালকৈ বনাইছে, ওপৰত বাৰু ক্ৰীম দি দিছে, খাই চাম কেনেকুৱা লাগে। আৰু এইফালে আহি গ'ল সিহঁতৰ কিটকেট কফি, কিটকেট কিবা এটা শ্বেক্স আছিলে, ইয়েছ সেয়া মই কৈছিলোঁ যে জীৱনত প্ৰথমবাৰ খাইছোঁ, একদম মানে খাওঁতে খাওঁতে পৰি গৈছেগৈ মানে, সেই পাইপডাল দিও মই খাব জনা নাই মানে। সঁচাকৈ মানুহে সঁচাকৈ নতুন নতুন বস্তুবিলাক ট্ৰাই কৰিব লাগে, আজি মই আজি প্ৰথমবাৰ খাইছোঁ কাৰণে মোৰ এনেকুৱা হৈছে। সেইটো কাৰণে চবেই সকলোৱে চবেই চব বস্তু ট্ৰাই কৰিব লাগে, এয়া নহয় যে আমি সদায় চিকেন খাওঁ বুলি সদায় চিকেনে খাই থাকিম। ইয়েছ, জীৱনটো দুদিনীয়া, সেইটো কাৰণে প্ৰত্যেকটো বস্তু যিয়ে হওক মানে সামৰ্থ্য থাকিলে বা মন গ'লে ট্ৰাই কৰিব লাগে, অকল খোৱা বুলিয়ে নহয় লাইফটো এক্সপিৰিয়েঞ্চ কৰিব লাগে, কাৰণ আজি আছোঁ কাইলৈ নাই। সেইটো কাৰণে এনজয় এভৰি মোমেণ্ট। আৰু মই ইয়াত ইহঁতক কৈ আছোঁ খাওঁ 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 কৈ আছোঁ, আৰু মই নিজেও মানে পূৰা দবাই আছোঁ আৰু। আৰু এইফালে আহি গ'ল আমাৰ চিকেন টেণ্ডাৰ্ছ, তাৰপিছত লগত আছে মেয়নিজ। আমি প্ৰথমতে ধৰ এইটো দৈ বুলি ভাবি আছিলোঁ, পিছত গম পাইছোঁ সেয়া মেয়নিজত। চ' এই চিকেন টেণ্ডাৰ্ছটো বহুতেই ভাল লাগিলে খাই, সঁচাকৈ যদি আপোনালোকে কেতিয়াবা যায় চিকেন টেণ্ডাৰ্ছটো খাই যাব, খুবেই টেষ্টি আছিলে। আৰু এইখিনিত ওপৰত ক্ৰীম দি কিনে চকলেট দি দিছিলে, চকলেট যোনটো থাকে মানে চিৰাপটো থাকে, সেই চিৰাপটো দি দিছিলে, এয়া চব খুবেই খাবলৈ ভাল। গতিকে আহক, আহি কিনে ইয়াতে তিনিচুকীয়া US পিজ্জা আপোনালোকে ট্ৰাই কৰক, ভাল লাগিব। চ' ইয়েছ, মই অলপ খাই লওঁ তেতিয়ালৈকে। আৰু এইফালে মই যি পাইছোঁ চব লগাই গৈছোঁ আৰু, ওচৰতে চিলি ফ্লেক্স আছিলে, কোনোবাই বাৰু চিলি ফ্লেক্স এই চিকেনত দি খায় নে চচত দি খায়, মই মানে খাই দিছোঁ আৰু, মই সেই ফ্ৰীকৈ পালোঁ যে ওচৰত আছিলে, চব টেষ্ট কৰি এফালৰ পৰা গৈ আছোঁ। একচুৱেলি চিকেন ফ্লেক্সটো বাৰু পিজ্জাতে দিয়ে, কিন্তু মই মানে একদম চচ চচ লগত একদম পূৰা মিলাই কিনে খাইছোঁ আৰু। আৰু ইয়েছ, ইয়াত আহিলোঁ, আহি কিনে আমি ট্ৰাই কৰিলোঁ কেইটামান বস্তু, আৰু খুবেই ভাল লাগিলে, ডেক'ৰেশ্যনটো ধুনীয়া, প্লাছ চাৰ্ভিংছো ধুনীয়া আছিলে, গতিকে ফাৰ্ষ্ট টাইম কিবা এটা ট্ৰাই কৰিলোঁ, ভাল লাগিলে। আৰু এতিয়া আমাৰ যাবৰ সময় হৈ গ'ল, আৰু এয়া হৈছে এক্সিটটো, বহুত ধুনীয়াকৈ পেইণ্ট কৰি থৈছিলে। চ' এয়া হৈছে আমাৰ তিনিচুকীয়াৰ US পিজ্জা, আপোনালোকে সকলোৱে আহক আৰু এনজয় কৰক US পিজ্জাৰ একদম ডিলিচিয়াছ ডিলিচিয়াছ পিজ্জাছবিলাক। চ' এয়া আছে আমাৰ তিনিচুকীয়া, আপোনালোকে আহিব এনজয় কৰিব। চ' টাটা। ফাইনেলি ভাগৰ যোগে ঘৰ আহি পাই গ'লোহি, ৰাতিপুৱাই যোৱা দিনটো গোটেই দিনটো তিনিচুকীয়াত লাগিছে, অকল এটা কাপোৰ কিনিলোঁ আৰু ঘৰ আহি গ'লোঁ, আৰু এইটো কাপোৰ লওঁতে মোৰ গোটেই দিনটো লাগিছে। একচুৱেলি বাৰু আমি বহুত কিবা কিবি খালোঁ বাৰু, চ' এইটো নতুন নহয়, এইটো মই লৈ যোৱা বেগ, এইটো ধুব লাগিব কাইলৈ, কাৰণ অলপমান লেতেৰা হৈ গ'ল আজি বৰষুণ দিলে যে। আৰু এতিয়া এই বেগত আছে, বেগটো ডাঙৰ কিন্তু ইয়াৰ ভিতৰত বহুত কমটি বস্তু আছে, মায়ে টানিয়ে লৈছে দেখিছা। এতিয়া এয়া হৈছে কুৰকুৰে মচালা মাঞ্চ, তাই মোৰ লগৰজনীয়ে জানে যে এইটো মোৰ বহুত ফেভৰেট, তো শ্বি গিফ্টেড মি দিছ, তাই মোক দিলে, এণ্ড আই এম ভেৰি হেপ্পী বিকজ মোক যোনে কুৰকুৰে দিয়ে মোৰ সিমান তাকে ভাল লাগে। আৰু তাৰপিছত এইটো কি আছিলে, এইটো এটা পলিথিন, অ' ইয়াত চোফাৰ কাপোৰ আছিলে চাগে, অ' ইয়েছ, এইটো মোৰ কামৰ নহয়। আৰু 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 এয়া হৈছে মোৰ চিম্পল ড্ৰেছ এটা ল'লোঁ, আৰু সেয়াই আৰু। চ' আজিৰ ভ্লগটো মই ইয়াতে খতম কৰিছোঁ, বহুত ভাগৰ লাগিছে, একদম টায়াৰ্ড হৈ গৈছোঁ, চ' এতিয়া ফ্ৰেছন আপ হৈ লওঁ। চ' থেংক ইউ, বাই বাই, আকৌ নেক্সট ভ্লগত লগ পাই আছোঁ, থেংক ইউ চ' মাছ, লাভ ইউ।